মাত্ৰ আধা ঘণ্টামান খৰ কৰি বিনা পইচাত আপুনি বিভিন্ন ধৰণৰ সমস্যাৰ পৰা প্ৰায় পোন্ধৰ বিছটামান সমস্যাৰ পৰা আপুনি নিজকে দূৰত ৰাখিব পাৰিব সেইটো হৈছে আপুনি এনেকৈ খালী ভৰিৰে আপুনি খোজকাঢ়ক ঘাঁহ বনত খোজকাঢ়ক মাটিত খোজকাঢ়ক থাকক পানী থাকক বোকা কথা নাই আপুনি অলপ সময় খোজকাঢ়ক পাছত ভৰিখন ধুই দিব সেই বুলি ঘৰৰ ভিতৰত পকাত খোজকাঢ়ি নহ'ব কিন্তু আপুনি বাহিৰলৈ ওলাই আহক এনেকুৱা ঘাঁহ বনত নিয়ম পৰি থাকিলে ভাল পৰি নাথাকিলেও কথা নাই আপোনাৰ শৰীৰৰ ভিতৰৰ ইনফ্লেমেশ্যন কমিব প্ৰদাহ কমিব মানুহৰ যে এংজাইটি যে হয় সেই এংজাইটিৰ পৰিমাণ কমে মুড ভাল হয় টোপনি ভাল হয় আৰু লগতে শৰীৰৰ তেজ চলাচল ভাল হয় আৰু লগতে এই যে হাৰ্ট এটেক যে হয় হাৰ্ট এটেক হ'বৰ কাৰণে কি হয় শৰীৰৰ ঠায়ে ঠায়ে তেজ গোট মাৰে সেই তেজ গোট মৰা প্ৰক্ৰিয়াটো ইয়াত বহু পৰিমাণে বাধা দিয়ে সেয়েহে ডেইলি আপুনি আধা ঘণ্টা এঘণ্টা সময় উলিয়াওক আৰু ঘাঁহত খোজকাঢ়ক চবচে বেষ্টানে আপুনি এতিয়া এক্সাৰচাইজ কৰিব নহয় নে খালী ভৰিৰে আপুনি ৰানিং চানিং কৰি আহিলে বা খালী ভৰি আনে খোজ কাঢ়ক বা দৌৰক এনেকৈ জপিয়াওক আপুনি যিকোনো এটা এক্সাৰচাইজ কৰক আপোনাৰ এক্সাৰচাইজটো হৈ গ'ল আৰু লগতে আপুনি মাটিৰ লগতো সংস্পৰ্শত থাকিলে আগৰ দিনত ককা আইতাসকলৰ আজো ককা আজো আইতাসকলৰ বেমাৰ এইকাৰণে নাছিলে এতিয়া আমি সকলোৱে কি পিন্ধো নতুন নতুন চেণ্ডেল নতুন নতুন জোতা পিন্ধক চেণ্ডেল দুটা কথা নাই কিন্তু যিমান পাৰে মাটিৰ লগত ধৰিত্ৰীৰ লগত সংস্পৰ্শত থাকোঁ